নমস্কার, ইয়ার আগৰ ভিডিওটোত আমি চাইছিলোঁ আমি ষ্টিল কেনে ধৰণৰ বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ। আপোনালোকে যদি এটা বাক্য ক'ব লগা হয় যে তাই শুই আছে বুলি কওঁতে আপোনালোকে টেন্সৰ বাক্য এইটো ডেফিনেটলি পাৰিব যদি টেন্সৰ বিষয়ে জানে। যদি আমি বাক্যটোত ক'বলগীয়া হয় যে তাই এতিয়াও শুই আছে চাগে, এতিয়াও শুই আছে চাগে বুলি ক'বলৈ যাওঁতে আমি সেই বাক্যটোত ষ্টিল আৰু য়েট দুয়োটা ব্যৱহাৰ কৰি বাক্যটো আমি ক'ব পাৰোঁ। আমি আজিৰ এই ভিডিঅ'টোত শিকিম আমি য়েট কেনেধৰণে ব্যৱহাৰ কৰিব পাৰোঁ। আপোনালোকে যদি ষ্টিল কেনেধৰণে ব্যৱহাৰ কৰা হয় সেই ভিডিঅ'টো চোৱা নাই, তেতিয়াহ'লে ওপৰৰ আই বুটামত সেই ভিডিঅ'টোৰ লিংক পাব, আপোনালোকে ষ্টিলৰ বিষয়ে সম্পূৰ্ণ শিকি ল'ব পাৰিব। আজিৰ এই ভিডিঅ'টোত আমি শিকিম য়েট আমি কি কি কাৰণত ব্যৱহাৰ কৰিব পাৰোঁ। য়েট আমি সাধাৰণতে ব্যৱহাৰ কৰোঁ যেতিয়া বাক্যটোৰ দ্বাৰা কোনো এটা নিগেটিভ চেণ্টেন্স বুজাবলৈ যাওঁ, যেনে তাই এতিয়াও শুই আছে নেকি, এনেধৰণৰ কুৱেশ্যন কৰিবলৈ যাওঁ, বা আমি যদি কওঁ মোৰ ৰিজাল্ট আহিবলৈ এতিয়াও বাকী আছে, মোৰ ৰিজাল্ট এতিয়াও অহা নাই, এনেধৰণৰ বাক্য ক'বলৈ যাওঁ, তেনে ক্ষেত্ৰত আমি য়েট বা ষ্টিল দুয়োটা ৱৰ্ডে ব্যৱহাৰ কৰি বাক্যটো ফৰ্ম কৰিব পাৰোঁ। কিন্তু আমি শিকিম য়েট আমি কেনেধৰণে বাক্যত ব্যৱহাৰ কৰিম। চ' আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভ কৰাৰ আগত আপোনালোকক এটা ৰিকুৱেষ্ট কৰোঁ, আপোনালোকে ভিডিঅ'টো পাৰিলে শেষলৈকে চাব, আপোনালোকে যাতে কোনো এটা কনচেপ্ট মিছ কৰিবলগীয়া নহয়। চ' লেটছ গেট ষ্টাৰ্টেড। প্ৰথমে চাওঁ আমি নিগেটিভ চেণ্টেন্সত আমি কেনেধৰণে য়েট ব্যৱহাৰ কৰোঁ। নিগেটিভ চেণ্টেন্স মানে যেতিয়া আমি বাক্যটোৰ দ্বাৰা বুজাম যে মই এতিয়াও কৰা নাই, মই এতিয়াও কৰা নাই, মই এতিয়াও পঢ়া নাই, মোৰ ৰিজাল্ট এতিয়াও অহা নাই, এনেধৰণৰ বাক্য যেতিয়া ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত আমি য়েট ব্যৱহাৰ কৰি বাক্যটো ক'ব পাৰোঁ। যেনে আমি প্ৰথম এক্সাম্পলটো কৈছিলোঁ যে মই এতিয়াও কিতাপখন পঢ়া নাই, মই এতিয়াও কিতাপখন পঢ়া নাই। তো আপোনাক যদি কোনোবাই সুধিলে তুমি কিতাপখন পঢ়িলানে, নাই মই এতিয়াও পঢ়া নাই, এনেধৰণে যেতিয়া আমি এনচাৰটো দিবলগীয়া হয় তেনে ক্ষেত্ৰত আমি য়েট ব্যৱহাৰ কৰি বাক্যটোৰ এনচাৰ দিব পাৰোঁ। চ' তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ম যে I don't read this book yet. I don't read this book yet. মানে মই এতিয়াও কিতাপখন পঢ়া নাই। নেক্সট এটা এক্সাম্পল চাওঁ। নেক্সট এক্সাম্পলটো আমি ক'ব পাৰোঁ যে মাই ৰিজাল্ট ইজ য়েট টু কাম। মাই ৰিজাল্ট ইজ য়েট টু কাম মানে মোৰ ৰিজাল্ট এতিয়াও আহিবলৈ বাকী আছে। আমি এই বাক্যটোত কোনো নট ইউজ কৰা নাই, আমি য়েটটোৰ দ্বাৰাই বাক্যটো নিগেটিভ বুজালোঁ যে এতিয়াও বাকী আছে, বাকী থকাৰ ক্ষেত্ৰত আমি য়েট ব্যৱহাৰ কৰিলোঁ। চ' এনেধৰণে আপোনালোকে য়েট ব্যৱহাৰ কৰি বিভিন্ন নিগেটিভ চেণ্টেন্স ক'ব পাৰে। এতিয়া চাওঁ আমি ইণ্ট্ৰগেটিভ চেণ্টেন্স। ইণ্ট্ৰগেটিভ চেণ্টেন্সত আমি কেনেধৰণে য়েট ব্যৱহাৰ কৰোঁ। আমি ষ্টিল ব্যৱহাৰ কৰিছিলোঁ এফাৰ্মেটিভ বা নিগেটিভ চেণ্টেন্সত, বা আমি ইণ্ট্ৰগেটিভ চেণ্টেন্সত কেনেধৰণে ব্যৱহাৰ কৰিছিলোঁ আপোনালোকে হয়তো যিসকলে চাইছে নিশ্চয় বুজি পায়। চ' আমি আজি য়েটৰ বিষয়ে শিকিছোঁ, আপোনালোকে জাষ্ট ডিফাৰেণ্টটো বুজি ল'ব যাতে আপোনালোকে অতি সহজে ষ্টিল আৰু য়েট ব্যৱহাৰ কৰিব পাৰে। আপোনাক যদি কোনোবাই কয় যে তুমি এতিয়াও ভাত খোৱা নাই নেকি, বা তুমি এতিয়াও লাঞ্চ কৰা নাই নেকি, এনেধৰণে যদি আপোনাক কোনো এজন ব্যক্তিয়ে প্ৰশ্ন কৰে এই বাক্যটো তেতিয়া সেই ব্যক্তিজনে কেনেধৰণে ক'ব লাগিব, বা আপুনি যদি কাৰোবাক ক'ব লগা হয় তেনে ক্ষেত্ৰত আপুনি কেনেধৰণে য়েট ব্যৱহাৰ কৰি সেই বাক্যটো ক'ব। চ' সেই বাক্যটো ক'বলৈ যাওঁতে আপুনি চিম্পলি ক'ব পাৰে যে হেভ নট ইউ হেড ইয়'ৰ লাঞ্চ য়েট, হেভ নট ইউ হেড ইয়'ৰ লাঞ্চ য়েট, মানে তুমি এতিয়াও তোমাৰ লাঞ্চ কৰা নাই নেকি, তেনেধৰণৰ আমি বাক্যটো ক'ব পাৰোঁ। চ' আমি ক'লোঁ যে হেড নট ইউ হেড লাঞ্চ য়েট, আমি এনেধৰণে বাক্যটো ক'ব পাৰোঁ। এতিয়া চাওঁ নেক্সট এটা এক্সাম্পল। হেজ নট হি ৰিচ টু হোম য়েট, হেজ নট হি ৰিচ টু হোম য়েট, মানে সি এতিয়াও ঘৰ আহি পোৱা নাই নেকি। আমি বাক্যটো কেনেধৰণে ক'লোঁ, হেজ নট হি ক'লোঁ, হেজ নট হি ৰিচ টু হোম য়েট, সি এতিয়াও ঘৰ আহি পোৱা নাই নেকি, এনেধৰণৰ বাক্যৰ ক্ষেত্ৰত আমি যিটো মানে ইণ্ট্ৰগেটিভ চেণ্টেন্স কৈছোঁ, ইণ্ট্ৰগেটিভ চেণ্টেন্সত আমি পাৰফেক্টৰ এটা মিনিং কৰিছোঁ। চ' তেনে ক্ষেত্ৰত আমি হেজ নট, হেভ নট আদি ইউজ কৰি আমি ইণ্ট্ৰগেটিভ চেণ্টেন্সকেইটা ক'লোঁ। চ' আপোনালোকে এনেধৰণে য়েট আপোনালোকে ইণ্ট্ৰগেটিভ চেণ্টেন্সত বাক্যটোৰ শেষত ব্যৱহাৰ কৰিব। আৰু এটা কথা মনত ৰাখিব, আমি যিটো য়েট যিকোনো বাক্যত ব্যৱহাৰ কৰোঁ তেনে ক্ষেত্ৰত আমি য়েটটো সদায় বাক্যটোৰ শেষতে ব্যৱহাৰ কৰোঁ। যেতিয়া আমি পাষ্ট বা প্ৰেজেণ্ট পাৰফেক্টত কোনো বাক্যত এতিয়ালৈকে এনেধৰণে আমি বুজাবলৈ যাওঁ তেনে ক্ষেত্ৰত আমি য়েট ব্যৱহাৰ কৰোঁ। চ' আমি কেনেধৰণে ব্যৱহাৰ কৰোঁ আপোনালোকে এক্সাম্পল চালে অতি সহজে বুজি পাব। চ' তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে এতিয়ালৈকে তাই মোক খবৰ দিয়া নাই, এতিয়ালৈকে তাই মোক খবৰ দিয়া নাই। আপোনালোকে বাক্যটো ভালকৈ ভাবিছে, এই বাক্যটো হ'ল প্ৰেজেণ্ট পাৰফেক্টৰ টেন্স। চ' আমি যদি কওঁ তাই মোক খবৰ দিলে, তেতিয়া আমি ক'ম যে প্ৰেজেণ্ট পাৰফেক্টত আমি নিগেটিভ কৰি দিলোঁ। নিগেটিভ কৰি দিয়াৰ কাৰণে আপোনালোকৰ হয়তো বুজি পাবলৈ অকণমান অসুবিধা হৈছে। চ' আমি বাক্যটো ক'লোঁ যে এতিয়ালৈকে তাই মোক খবৰ দিয়া নাই, তেনে ক্ষেত্ৰত আমি ইংৰাজীত বাক্যটো ক'ম যে শ্বি হেজ নট ইনফৰ্ম মি য়েট, শ্বি হেজ নট ইনফৰ্মড মি য়েট, মানে তাই এতিয়ালৈকে মোক খবৰ দিয়া নাই, তেনে ক্ষেত্ৰত আমি বাক্যটোৰ শেষত য়েট ব্যৱহাৰ কৰিলোঁ। আৰু আপোনালোকে বাক্যটো ভালকৈ বুজি ল'বলৈ যত্ন কৰিব, লাগিলে আপোনালোকে ভিডিঅ'টো পজ কৰি ল'ব, নোট ডাউন কৰি ল'ব, বা আপোনালোকে দুবাৰ তিনিবাৰ চাই ভিডিঅ'টো চাই আপোনালোকে বুজিবলৈ যত্ন কৰিব। নেক্সট এটা চেণ্টেন্স চাওঁ। নেক্সট চেণ্টেন্সটো আমি ক'ব পাৰোঁ যে আই হেভ নট ৰিড দিছ বুক য়েট, আই হেভ নট ৰিড দিছ বুক য়েট, এই বাক্যটো চাওক, আই হেভ নট ৰিড দিছ বুক য়েট, মই এতিয়ালৈকে কিতাপখন পঢ়া নাই। আমি যদি কওঁ বাক্যটো মই কিতাপখন পঢ়িলোঁ, আই হেভ ৰিড দিছ বুক, আই হেভ ৰিড দিছ বুক, আমি যদি নিগেটিভত কওঁ আই হেভ নট ৰিড দিছ বুক, আমি যদি এতিয়ালৈকে বুলি ইউজ কৰোঁ তেতিয়া আমি ক'ম যে আই হেভ নট ৰিড দিছ বুক য়েট। আৰু এটা কাৰণত আমি য়েট ব্যৱহাৰ কৰোঁ যেতিয়া আমি বাক্যটোৰ দ্বাৰা বুজাম যে এতিয়ালৈকে নাই কৰা, এতিয়ালৈকে নাই কৰা। আপোনাক ধৰক কোনোবাই সুধিলে যে তুমি ভাত খালানে, তুমি ভাত খালানে, তেনে ক্ষেত্ৰত আপুনি উত্তৰটো দিলে যে এতিয়ালৈকে নাই কোৱা। চ' তেনে ক্ষেত্ৰত আমি ক'ম যে নট য়েট,
not yet, not yet বুলি কই আমি বাইকৰ উত্তৰ দিব পাৰো সো এনেকুৱা ধৰণৰ বাইকৰ ক্ষেত্ৰতো আমি yet ব্যৱহাৰ কৰো যদি আপোনাক কোনোবাই সুধে যে তুমি কিতাপখন পঢ়িলানে আপুনি উত্তৰটো দিছে যে এতিয়া লৈকে নাই পঢ়া বুলি কবলৈ যাওঁতে আপুনি কেনে ধৰণৰ কব not yet Not yet বুলি কৈ দিলে আপুনি আপোনাক যিজন ব্যক্তিয়ে কোৱেশ্চনটো সুধিলে তেখেতে বুজি পাব যে এতিয়ালৈকে আপুনি কিতাপখন পঢ়া নাই আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় বুজি পালে আমি yet কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো আৰু still আমি কেনে ধৰণে ব্যৱহাৰ কৰো তাৰ বিষয়ে মই ইয়াৰ আগৰ ভিডিওটোত অলৰেডি উল্লেখ কৰিলো সো ওপৰ আই বটমত ভিডিওটোৰ লিংক পাব আপোনালোকে চাই লব পাৰিব যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়ার কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকে ভিডিওটো চাই কেনে পালে আৰু আপোনালোকে মোক জনাব ইয়েটৰ আৰু ষ্টিলৰ প্ৰত্যেকটো মিনিং বা প্ৰত্যেকটো কনসেপ্ট আপোনালোকে বুজিব পাৰিলে নে নাই যদি চেনেলটো এতিয়াও সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰিলে অল নোটিফিকেশন অন কৰি লব যাতে মোৰ আপকামিং ভিডিওখিনি নোটিফিকেশন আপোনালোকে টাইম মতে পাই থাকে থ্যাংক ইউ ফর ওয়াচিং দিস ভিডিও